नमस्कार बंधु बान्धवी सकल, आज मैं आपोनालोकर लगत आलोचना करिम लक्ष्मी पूजार दिना सन्ध्या एक एटा बस्तु बिचारी आनी घर एक ठाईत उलुमाई राखक। लक्ष्मी देवीर कृपात बसरटो नाथाके धन दानर अभाव, गतिके इयार विषय सबिशेष जानिबलै हले आहु प्रथमे भिडिओटि आरम्भ करि लओ। बंधु सकल, এই শরৎ পূর্ণিমা ও দেওয়ালি দুইটা দিনতে ভক্তসকলে অসহ্য বিভূতি সুখ শান্তির ডাইনী দেবী মার লক্ষ্মীক পূজা অর্চনা করে থাকে। লগতে এই দিনটিত গাঁও রাইজে ভঁড়ালত পথারত এগুচি বন্তি জ্বলায় আর শরাই আগবহায় লক্ষ্মী মাক আমন্ত্রণ জানায়। আনহাতে মহানগরীবাসীও ধানর থোক, কলগছ, কুঁহিয়া, রবাব টেঙা আর বিভিন্ন ফল মূলেরে লক্ষ্মী দেবীক আদরার প্রস্তুতি চলায়। জনবিশ্বাস অনুসরি যার ঘর দেবী লক্ষ্মীয়ে পদার্পণ করে তেওঁলোকৰ ঘৰখন ধন ধানেৰে উপচি পৰে। আৰু প্ৰচলিত মতে মা লক্ষ্মীক আৰাধনা কৰাৰ সময়ত খুব শান্তভাৱে কৰা উচিত আৰু দেৱী লক্ষ্মীক পূজা কৰাৰ সময়ত শুভ্ৰ সাজ পৰিধান কৰিব লাগে। পৰম্পৰা অনুসৰি দেৱী লক্ষ্মীক আৰাধনা কৰি সকলোৱে সুখ শান্তিৰ লগতে সমৃদ্ধি আৰু পৰিয়ালৰ প্ৰাচুৰ্যৰ কামনা কৰে। লক্ষ্মী পূজাৰ সৈতে বহু পৰম্পৰা জড়িত আছে। বিশ্বাস কৰা হয় যে ধন সম্পত্তিৰ অধিষ্ঠাত্ৰী দেৱী সন্তুষ্ট হ'লেই মদন মদন হৈ পৰে ঘৰ। গতিকে এই দিনটিত যিসকল গাঁৱত থাকে বা যিসকল মহানগৰীত থাকে সকলোৱে এই উপায়টি কৰিব পাৰে। যিসকল লোক গাঁৱত থাকে তেওঁলোকে এই লক্ষ্মী পূজাৰ সন্ধিয়া পথাৰত চাকি জ্বলাবলৈ গৈ ঘৰলৈ লৈ আহক নতুনকৈ ওলোৱা ধানৰ থোক এটি। আৰু যিসকল নগৰবাসী তেওঁলোকে হয়তো এই ধানৰ থোক কিনিবলৈ পাব আৰু সেই ধানৰ থোকটি লৈ আনি ভঁৰাল ঘৰ নাইবা ঘৰৰ দুৱাৰমুখত বা পাকঘৰৰ দৰজাত ওলোমাই ৰাখক আৰু ঘৰত লক্ষ্মী দেৱীক স্থায়ীভাৱে থাকিবলৈ প্ৰাৰ্থনা জনাওক। যদিহে আপুনি এই উপায়টি সম্পূৰ্ণ ভক্তি ও নিষ্ঠাৰ সহিত কৰিব পাৰে তেন্তে লক্ষ্মী দেৱীৰ কৃপাত বছৰটোত আপোনাৰ ঘৰত ধন ধানৰ অভাৱ নঘটিব। গতিকে ভিডিঅ'টি যদি ভাল লাগিলে তলত কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী।